Hello everyone, কি খবর আপোনালোকৰ আখা কৰ সকলো ভালে আছে মই বৰ্ণালী মই ইউটিউব চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছো 24 মাৰ্চত আমাৰ ডাৰিগপে দদগাঙৰ কাৰণে পৰাপং বনোৱা হৈ গৈছে সো ভাবিলো আপোনালোকক দেখাই দিও অকমান পৰাপংনো কেনে কৈ বনাইছিলে লগতে কেনে কৈনো পৰাপং বনাই হেয়া প্ৰসেছটো অকমান দেখাই দিম বুলি ভাবিলো আৰু দদগাঙনো কি হয় জনাও বুলি ভাবিলো তেনে বলক ভিডিওটো আৰম্ভ কৰো আপোনালোক বহুতে হয়তো পৰাপং খাই পাইছে কিন্তু পৰাপংনো কেনে কৈ বনাই হেয়া হয়তো গম নাপায় সো ইয়া দেখিছে যে ইয়াৰিং গৰাকে জ্বলাই আছে ইয়াত আছে টুংকুৰি পটান আৰু খের এই তিনটা ধুনিয়াকে টরপে টরপে হজাই লৈ জলাই ছাইখিনি উলিয়া হয় আৰু ইয়া আপোনালোকে দেখিছে হাড়ি হাড়ি কৈ ভাত হিজোৱা হৈছে কিয়নো দদগাঙৰ পৰাপং বহুত পৰিমাণে প্ৰয়োজন হয় সেইকাৰণে সেই ভাতখিনি ধুনীয়াকৈ হিজাই মেলি কেনেকৈনো কি কৰিব চাই থাকক তেন্তে ভাতখিনি সিজোৱাৰ পাছত এনেকৈ টিউবৱেলত আগৰ দিনত পাটিত কৰা হৈছিলে আমি যেতিয়া সৰু হৈ আছিলোঁ তেতিয়া পাটিত কৰা মনত আছে টিউবৱেলত এনেকৈ ভাতখিনি উলিয়াই প্ৰথমতে ছাইখিনি গুড়ি কৰি লৈ ধুনীয়াকৈ মিহিকৈ যাতে এটা গোটা নাথাকে তাৰপাছত ভাতখিনি মিক্স কৰি দিয়ে সেই যে বনাই থোৱা দেখাইছিলোঁ আপোনালোকক সেই ভাতখিনি ধুনীয়াকৈ ছাইৰ লগত মিক্স কৰি দিয়ে তাৰপাছত দৰৱ দিয়া হয় ভাতৰ লগত ছাইখিনি বহুত ধুনীয়াকৈ মিক্স কৰিব লাগে আৰু গোটা এটাও থাকিব নালাগে নহ'লে দৰৱখিনি নুসুমাব আৰু আপংখিনি ভালকৈ মানে দৰৱখিনি নুসুমালে ভাল নহ'ব চ' এনেকৈ মিক্স কৰি দিয়া হয় এই প্ৰচেছটো বহুত মেহনত হয় আৰু অলপ কষ্টও হয় সেইকাৰণে পৰাপং জেনেৰেলি সদায় বনোৱা নাযায় কেতিয়াবা উৎসৱ পাৰ্বণ বা এনেকুৱা সকাম নিকামতহে বনোৱা হয় এয়া দৰৱ গুটিখিনি খুন্দিছে এয়া দেখিছে দৰৱ গুটিখিনি খুন্দা হৈছে যিহেতু এটা এটাকৈ ভাঙি থকাটো বহুত কষ্টকৰ এই খুন্দা দৰৱ গুড়িখিনি এতিয়া এনেকৈয়ে অথনি যে মিলাই থৈছিলে ভাত আৰু ছাই তাত মিক্স কৰি দিয়া হৈছে ভাত ছাই আৰু দৰৱখিনি সনাৰ পাছত এনেকুৱা এটা পৰ্যায় পায় তাৰপাছত এয়া দেখিছে যে পলিথিনবোৰ বান্ধিছে সেই পলিথিনখিনি বান্ধি বস্তাত ভৰাব আৰু তাতে থ'ব যিহেতু বহুত বেছি পাত্ৰৰ প্ৰয়োজন হ'ব পাত্ৰত থোৱাটো পচিবল নহয় সেইকাৰণে পলিথিনত ভৰাই থোৱা হৈছে আৰু এনেকৈ প্ৰায় এমাহমান থোৱা হ'ব যিহেতু ঠাণ্ডা দিনত এমাহৰ প্ৰয়োজন হয় আৰু গৰম দিনত অলপ কম সময় 25-20 দিনতে হৈ যায় তেন্তে আশা কৰোঁ আপোনালোকে পৰাপংনো কেনেকৈ বনাই গম পালে তেন্তে জানোৱা হওক দদগাঙনো কি দদগাং হৈছে মিচিং সমাজত মৃতকৰ সন্মানৰ কাৰণে পতা এক শ্ৰাদ্ধ অনুষ্ঠান দদগাঙক দহা হিচাপে গণ্য কৰা হয় এই মৃতকৰ চূড়ান্ত বিদায় য'ত ভোজা আয়োজন কৰা হয় মিচিংসকলৰ মতে দদগাং হৈছে মৃতকৰ সৈতে একেলগে ভাগ কৰা শেষ খাদ্য আৰু দদগাং পাতিবলৈ বহুত বছৰ সময় কেতিয়াবা লয় কেতিয়াবা এবছৰ সময় লয় কিয়নো মিচিং সমাজত বিশ্বাস কৰা হয় যে আমাৰ স্মৃতিবোৰ সতেজ হৈ থাকে আৰু তেওঁলোকক সোনকালে বিদায় দিয়াটো আমাৰ সমাজত একচেপ্ট নকৰে কাৰণ বহুত দিনলৈকে তেওঁলোকৰ স্মৃতিয়ে আমাক আমনি কৰি থাকে মৃতকসকলক সোনকালে তেওঁলোকৰ যিহেতু দদগাং পতাৰ পাছত আৰু তেওঁলোকৰ মৃতক আৰু আমাৰ মাজত মানে জীৱিতসকলৰ মাজত সংযোগটো হেৰাই যোৱাৰ নিচিনা হয় সেইকাৰণে বহু দিনলৈকে ধৰি ৰাখিবৰ কাৰণে অলপ দিন সময় লয় এতিয়া আমাৰ দাৰিকপে দদগাঙৰ এয়া হৈছে নিমন্ত্ৰণী পত্ৰখন আপোনালোককো নিমন্ত্ৰণ জনাইছোঁ 20 এপ্ৰিলত আহিব দদগাং খাবলৈ যিহেতু দদগাং এটা খোৱা পৰ্বই হয় চ' দদগাং খাবলৈ আহিব ইয়াত দেখিছে কিমানজনৰ দদগাং একেলগে পতা হৈছে আপোনালোকক ইয়াত দেখাইছোঁ মই আৰু যাৰ যাৰ ইয়াত চিনাকি আছে তেওঁলোকৰ হয়তো চিঠি নাপাবও পাৰোঁ সেইকাৰণে ভাবিলোঁ মই ভিডিঅ'টো বনাই আপোনালোকক নিমন্ত্ৰণ দি দিছোঁ আজিকালি যিহেতু ডিজিটেলৰ মাধ্যম আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি যদি পাইছে তেন্তে নিমন্ত্ৰণ বুলিয়ে গণ্য কৰি আহিব তেন্তে 20 এপ্ৰিলত আপোনালোক সকলোকে লগ পাম আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে অকণমান হ'লেও জানিলে দদগাঙনো কি হয় আৰু পৰাপংনো কেনেকৈ বনায় তেন্তে আজিলৈ আহোঁ বাই বাই